আমাৰ ফুলজোপা ফুলিলে চেনাই জানমণিক কপৌ ফুল এপাহ দিম বুলি ভাবি আছিলে, কিন্তু কি যে দুখৰ কথা, চৰকাৰে বিহুখনেই বন্ধ কৰি দিলে। যি কি নহওক, বহাগৰ শেষত হ'লেও আমাৰ কপৌ ফুলজোপা ইমান ধুনীয়াকৈ ফুলিলে, কিন্তু 5-6পাহমান ফুল লাগিছিল যদিও এপাহ দুপাহহে ভালকৈ ফুলিলে, কাৰণ বাকী গোটেই কিপাহ বিচাই খাই পেলালে। কিয় নাজানো এইবাৰ ফুলজোপা এনেকুৱা হৈছে। এইপাহ দেখিছে নহয়, একদম কলি মেলি আছে, এইপাহো মানে ধুনীয়াকৈ ফুলিবগৈ আৰু বাকী এইপাহ ফুলিছে ধুনীয়াকৈ, বাকী কিপাহ ফুলিছে যদিও মানে বিচাই খাই খাই পেলাইছে। কিয়তো বাৰু ধৰিব পৰা নাই, আগে পিছে এনেকুৱা নহয়, এইবাৰ প্ৰথম এনেকুৱা হৈছে। বাকী হ'লেও ফুলজোপা ইমান ধুনীয়া লাগিছে নহয়নে বাৰু। বহাগ মানেইতো কপৌ নহয় জানো। বাকী আজিলৈ বাই বাই।